পতঞ্জলিক বৰপীড়া ৰাজ্য চৰকাৰৰ। আয়ুৰ্বেদিক প্ৰতিষ্ঠানৰ লগতে গতাব মান্দাকাটা উদ্যানৰ 118 বিঘা মাটি। নিজক দিবলৈ 16 জুনতে প্ৰকাশ কৰিলে নিবিদা আবেদন দেশৰ 23টাকৈ কোম্পানীৰ। দেহগ্ৰহাৰ প্ৰতিশ্ৰুতিৰে শাসনলৈ অহা বিজেপি চৰকাৰৰ দিনতে ৰাজ্যত ইটোৰ পিছত সিটোকৈ ৰাজহুৱা খণ্ডৰ উদ্যোগ গৈছে ব্যক্তিগত খণ্ডৰ কোম্পানীৰ হাতলৈ। এইবাৰ উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ আয়ুৰ্বেদিক প্ৰতিষ্ঠানৰ অসম আয়ুৰ্বেদিক প্ৰডাক্টছৰ লগতে মান্দাকাটাৰ আয়ুৰ্বেদিক উদ্যানৰ 118 বিঘা মাটি গতাব ব্যক্তিগত প্ৰতিষ্ঠানক। লিজত দিয়াৰ উদ্দেশ্যে নিবিদা প্ৰকাশ কৰাৰ পাছতে দেশৰ 23টাকৈ কোম্পানী কৰিলে আবেদন। এই 23টা প্ৰতিষ্ঠানৰ ভিতৰত উদ্যানখনত উদ্যোগ পাম পণ্যাগাৰ স্থাপনৰ লক্ষ্য 15টা প্ৰতিষ্ঠানৰ। 8টাকৈ প্ৰতিষ্ঠানৰ লক্ষ্য ঔষধি গছ, পঞ্চতাৰকাযুক্ত ৰিজৰ্ট, ছাগলী পালন, কৃষি শস্য উৎপাদন আৰু হোটেল স্থাপন। অসমৰ আয়ুৰ্বেদিক প্ৰডাক্ট লিমিটেডৰ আণ্ডাৰত যিমান কাৰখানা, যিমান মাটি, চব ৰামদেৱৰ গ্ৰুপে অলৰেডি ছাৰ্ভে কমপ্লিট কৰিছে। ইতিমধ্যে আপোনালোকে গম পাইছে মান্দাকাটাৰ যিটো উদ্যান, সেই উদ্যানত অলৰেডি বিডিং হৈছে, মানে টেণ্ডাৰ প্ৰক্ৰিয়া কমপ্লিট হৈছে। কিন্তু ভিতৰুৱাভাৱে এইটো অলৰেডি ছিলেক্ট কৰি ৰখা হৈছে ৰামদেৱক এইটো দিয়া হ'ব বুলি। 23টাকৈ প্ৰতিষ্ঠানৰ ভিতৰত চৰ্চাত ৰামদেৱৰ পতঞ্জলি। 25 ছেপ্টেম্বৰত পতঞ্জলিৰ কৰ্তৃপক্ষই পৰিদৰ্শন কৰিছিল প্ৰতিষ্ঠান আৰু উদ্যানখন। ইফালে কৰ্মচাৰীক অন্ধকাৰত ৰাখি গোপনে ব্যক্তিগতকৰণৰ দিশে আগবঢ়া বুলি অভিযোগ উত্থাপন কৰিছে ক্ষুদ্ৰ উদ্যোগ উন্নয়ন নিগমৰ কৰ্মচাৰী সন্থাই। পতঞ্জলিৰ চি অ' যিজন আছিল আচাৰ্য বালকৃষ্ণন, তেওঁ 25 ছেপ্টেম্বৰত তেওঁ আমাৰ অসম আয়ুৰ্বেদিকটো পৰিদৰ্শন কৰিছিল। লগত আছিল আমাৰ পৰিচালন সঞ্চালক কে জে হিলালী আৰু উদ্যোগ বিভাগৰ প্ৰধান সচিব কে কে দ্বিবেদী। উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ দিনতে ধ্বংসৰ গৰাহৰ দিশলৈ গতি কৰিছে উত্তৰ পূবৰ একমাত্ৰ লাভজনক আয়ুৰ্বেদিক প্ৰতিষ্ঠানখন। 2016 চনলৈকে 140 বিধ ঔষধ প্ৰস্তুত কৰা প্ৰতিষ্ঠানটো কৰ্মচাৰীৰ অভাৱত আৰু বিভাগীয় কৰ্তৃপক্ষৰ গাফিলতিত সম্পূৰ্ণ ধ্বংসৰ গৰাহলৈ ঠেলি দি ব্যক্তিগতকৰণৰ চেষ্টা চলোৱাৰ অভিযোগ উত্থাপন কৰিছে বিভাগৰ কৰ্মচাৰী সন্থাই। তাৰমানে এইটো তেখেতে হস্তান্তৰ কৰিব খুজিছে কাৰ লাভত? মই যদি কওঁ, আমাৰ সন্দেহ হয় সেইটোৰ লগত জড়িত আছে ইণ্ডাষ্ট্ৰিজ মিনিষ্টাৰো। তেখেতসকলে মুনাফা লুটি আছে, মুনাফা লুটি প্ৰাইভেট পাৰ্টিৰ হাতত এইবিলাক গতাই দিব খুজিছে, এইটো মানে খোলাখুলি কথা। নহ'লে আমাৰ ষ্টেটৰ মাটি বেলেগে আহি এইটো দখল কৰিব বা টেণ্ডাৰ হ'ব, এইটো আমাৰ ইণ্ডাষ্ট্ৰিজ মিনিষ্টাৰৰ যদি আন্তৰিকতা থাকিলে হয় তেখেতে ৰোখাই দিব পাৰিলে হয়। নিগম কৰ্তৃপক্ষ বা পৰিচালন কৰ্তৃপক্ষ আছে, তেওঁলোকৰ অমনোযোগিতা আৰু অৱহেলিত মনোভাৱৰ কাৰণেহে এইটো হেৰি হৈছে। এইটো লোকচান হোৱাৰ কোনো কথা নাই, যিহেতু আপোনাক বাৰে বাৰে কৈছোঁ যে ইয়াত মেন পাৱাৰ কম, ইয়াত আপোনাৰ মাত্ৰ 17জন মানুহে দিহে এটা প্ৰডাকশ্যন ইউনিট চলাটো সম্ভৱ নহয়। গোপনে চলা ব্যক্তিগতকৰণৰ অপচেষ্টা ৰোধ কৰিবলৈ ক্ষুদ্ৰ উদ্যোগ উন্নয়ন নিগমৰ কৰ্মচাৰী সন্থাই উদ্যোগ মন্ত্ৰী আৰু মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰিব স্মাৰক পত্ৰ। যদিহে স্মাৰক পত্ৰত কোনো ধৰণৰ সঁহাৰি নাপায় তেতিয়া জাতীয় সংগঠনৰ লগত প্ৰতিবাদত বহাৰ হুংকাৰ দিলে কৰ্মচাৰী সন্থাই। উদ্যোগ মন্ত্ৰী মহোদয় আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক এই ক্ষেত্ৰত আমি স্মাৰক পত্ৰ দিম, আৰু যদি এইটো তেওঁলোকে মানি নলয় বা ব্যক্তিগতকৰণৰ দিশে তেওঁলোকে আগুৱাই যায় তেতিয়াহ'লে অসমৰ জাতীয় দল সংগঠনক লৈ আমি ইয়াত তীব্ৰ বিৰোধিতা কৰিম। এটা প্ৰশ্ন উঠিছে, সৰ্বানন্দ সোণোৱালৰ মুখ্যমন্ত্ৰীৰ কাৰ্যকালত ঔষধ প্ৰস্তুতৰ বাবে অত্যাধুনিক মেচিন ক্ৰয়ৰ লগতে পৰীক্ষাগাৰ স্থাপন কৰা হৈছিল যদিও ৰহস্যজনক কাৰণত কাৰ্যালয়ৰ ভিতৰতে এতিয়া বিকল হৈ পৰিছে এইসমূহ যন্ত্ৰ। যিটো সময়ত চৰকাৰখনৰ শ্লোগান আছিল নিবনুৱা সমস্যা দূৰ কৰা, উদ্যোগৰ পুনৰুজ্জীৱিতকৰণ কৰা, সেইটো সময়তে এতিয়া যেন চৰকাৰে এই শ্লোগান ধোঁৱাচাঙত উঠিছে। ভিডিঅ' জাৰ্নেলিষ্ট বঞ্জিতৰ সহযোগত পংকজ মেধিৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।